পৰম্পৰাগতভাৱে অসমৰ বিভিন্ন প্ৰান্তত উদযাপন কৰা হয় কাতি বিহু। বঙাইগাঁও জিলাৰ মাজগাঁও এমি স্কুল খেলপথাৰত বঙাইগাঁও জিলা কৃষি বিভাগৰ উদ্যোগত উদযাপন কৰা হয় কাতি বিহু। এশ গজ আকাশ বন্তি প্ৰজ্বলন কৰি উদযাপন কৰে কাতি বিহু। ৰাইজ শ্ৰদ্ধাৰে ৰাইজক মই কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ। আজি কেন্দ্ৰীয়ভাৱে মাজগাঁও জিলা কৃষি বিভাগৰ তৰফৰ পৰা কাতি বিহু উদযাপন কৰা হৈছে। হয়তো প্ৰথমবাৰৰ বাবে এইটো উদ্যোগ লোৱা হৈছে আৰু য'ত গাঁওবাসীসকলক লৈ আৰু ওচৰে পাঁজৰে সকলো কৃষক প্ৰগ্ৰেছিভ কৃষকসকলক লৈ এই সভাখন ৰাজহুৱাভাৱে অনুষ্ঠিত কৰা হৈছে। কৃষি বিভাগৰ বিভিন্ন আঁচনিসমূহৰ বিষয়েও আজি এই একেটা উৎসৱতে আৰু এই উৎসৱৰ লগত সংগতি ৰাখি তেওঁলোকৰ আগত দাঙি ধৰা হৈছে। সকলো কৃষকক আজি ওলগ জনোৱা হৈছে, শুভেচ্ছা জনোৱা হৈছে আৰু একেলগে প্ৰায় এশডাল যাক আকাশী বন্তি বুলি কোৱা হয় আজি একেলগে জ্বলোৱাৰ ব্যৱস্থা কৰা হৈছে। কৃষি বিভাগৰ কাতি বিহু যিহেতু কৃষিৰ লগত কৃষিকৰ্মৰ লগতে জড়িত, তাৰ লগত সংগতি ৰাখি এইটো এটা খুব সুন্দৰ অনুষ্ঠান কৃষি বিভাগৰ দ্বাৰা আয়োজিত কৰা হৈছে আৰু সকলোকে মই আকৌ পুনৰ এবাৰ শুভেচ্ছা জনাইছোঁ তথা কৃষি বিভাগৰ সকলো বিষয়া তথা কৰ্মচাৰীসকলকে ধৰি মাজগাঁওবাসী গাঁও আৰু তাৰ লগতে গোটেই বঙাইগাঁওবাসী জিলাৰ সকলো ৰাইজক চৰকাৰ ৰাইজক আজি এই পবিত্ৰ অনুষ্ঠানত মই আকৌ এবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বঙাইগাঁৱৰ পৰা সৈয়দ আফতাব আলীৰ ৰিপৰ্ট, নাৰদ লাইভ।